নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত একৈছ জুনৰ সূৰ্যগ্ৰহণৰ দিনা কৰিবলগা এটা উপায়ৰ বিষয়ে ক'ম যি উপায় কৰিলে আপোনাৰ ধন লাভ হ'ব শত্ৰুনাশ হ'ব আৰু আপুনি যিকোনো ৰোগৰ পৰা মুক্তি পাব বন্ধু বান্ধৱীসকল একৈছ জুনত আহাৰ মাহৰ অমাৱস্যাৰ লগতে বছৰটোৰ দীঘলীয়া সূৰ্য গ্ৰহণ হ'ব এই গ্ৰহণ একৈছ জুনৰ ৰাতিপুৱা দহ বাজি সোতৰ মিনিটত আৰম্ভ হ'ব আৰু দুপৰীয়া দুই বাজি দুই মিনিটত সমাপ্ত হ'ব মান্যতা অনুসৰি সামান্য দিনতকৈ গ্ৰহণৰ সময়ত কৰা উপায়ৰ যথেষ্ট ফলদায়ী হয় এইদিনা কৰা কিছুমান সৰু সৰু উপায়ৰ দ্বাৰা আমি আমাৰ ভাগ্য পৰিৱৰ্তন কৰিব পাৰোঁ আজিৰ এই ভিডিঅ'ত যিটো উপায়ৰ বিষয়ে ক'বলৈ ওলাইছোঁ এই উপায় কৰিলে আপোনাৰ ধন লাভ হ'ব শত্ৰু নাশ হ'ব আৰু যদি আপুনি স্বাস্থ্য সম্বন্ধীয় সমস্যাত ভুগি আছে তেন্তে তাৰ পৰাও মুক্তি পাব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ঘৰুৱা দিশা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেল একনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ প্ৰথমে চাব পাৰে তেনেহ'লে পলম নকৰি জানোৱা আহক সেই বিশেষ উপায়কেইটাৰ বিষয়ে এক নম্বৰতে ঘৰত যদি কোনো বহুদিন ধৰি বেমাৰত ভুগি আছে তেন্তে গ্ৰহণৰ দিনা আপুনি এই উপায়টো কৰিব আপুনি এটা পানী থকা নাৰিকল ল'ব সেই নাৰিকলটো গ্ৰহণৰ দিনা সূৰ্যৰ পোহৰ পৰা ঠাইত ৰাখি দিব আৰু গ্ৰহণ সমাপ্ত হোৱাৰ পাছত নাৰিকলটো সেই ব্যক্তিৰ মূৰৰ ওপৰেৰে সাত বাৰ ঘূৰাই তেওঁ সুস্থ শৰীৰৰ বাবে প্ৰাৰ্থনা কৰিব আৰু পাছত নাৰিকলটো নদী বা পুখুৰী অথবা আহত গছৰ তলত ৰাখি থৈ আহিব এই উপায় কৰাৰ পাছত আপুনি দেখিব তেওঁ শৰীৰ লাহে লাহে সুস্থ হৈ উঠিছে দুই নম্বৰতে যদি আপুনি আৰ্থিক সমস্যাত ভুগি আছে হাতলৈ ধন আহে কিন্তু মুঠেই জমা কৰিব নোৱাৰে তেন্তে আপুনি সূৰ্যগ্ৰহণৰ দিনা ধন বৃদ্ধিৰ বাবে এই সৰু উপায়টো কৰক সূৰ্যদেৱৰ কৃপাত আপোনাৰ ধন লাভ হ'ব হাতলৈ ধন আহিবলৈ ধৰিব আৰু আপোনাৰ অযথা খৰচ কমিব প্ৰথমে আপুনি এটা পানী থকা নাৰিকল ল'ব নাৰিকলটো এখন ৰঙা কাপোৰে বান্ধি গ্ৰহণৰ সময়ত ছাদত যদি ছাদ নাই তেন্তে সূৰ্যৰ পোহৰ পৰা ঠাইত ৰাখি দিব গ্ৰহণ সমাপ্ত হোৱাৰ পাছত এই নাৰিকলটো আপোনাৰ ঘৰৰ মুখ্য দুৱাৰমুখৰ ভিতৰৰ ফালে একৈছ দিনৰ বাবে ওলমাই থ'ব একৈছ দিনৰ পাছত বুৱতী নৈত প্ৰবাহিত কৰি দিব বিসৰ্জন দিয়াৰ সময়ত সূৰ্যদেৱৰ নাম ল'ব ওম আদিত্যে নম মন্ত্ৰৰ জপ কৰিব এই উপাৰ কৰি চাওক আপুনি পজিটিভ ৰিজাল্ট পাব আপোনাৰ আৰ্থিক সমস্যা দূৰ হ'ব তিনি নম্বৰতে যদি আপোনাক কোনো শত্ৰুৱে সমস্যাত পেলাইছে তেন্তে সূৰ্য গ্ৰহণৰ দিনা এই সৰু উপায়টো কৰক যাৰ দ্বাৰা আপুনি শত্ৰুৰ পৰা মুক্তি পাব প্ৰথমে আপুনি চল্লিছটা চাউল ল'ব চাউলকেইটা যাতে ভগা নহয় তালৈ মন দিব আৰু আঠত্ৰিছটা মাটিৰ দাইল ল'ব লগতে এটা নেমু ল'ব এই তিনিটা বস্তু একেলগ কৰি গ্ৰহণৰ সময়ত কোনেও নেদেখাকৈ সূৰ্যৰ পোহৰ পৰা ঠাইত থৈ দিব আৰু গ্ৰহণ সমাপ্ত হোৱাৰ পাছত এই সকলোখিনি বস্তু ঘৰৰ বাহিৰৰ এটা গাঁতত সত্ৰৰ নাম লৈ পুতি থৈ দিব এনে কৰিলে আপোনাক কোনোদিনেই সত্ৰুৱে কোনো ধৰণৰ সমস্যাত পেলাব নোৱাৰে বন্ধু বান্ধৱীসকল সূৰ্য গ্ৰহণৰ সময়ত এনেধৰণৰ সৰু সৰু উপায়ৰ লগতে গ্ৰহণৰ সময়ত অশুভ প্ৰভাৱৰ পৰা ৰক্ষা পাবৰ বাবে এইদিনা যিমান পাৰে ভগৱানৰ নাম ল'ব লাগে আৰু ভগৱানৰ মন্ত্ৰ জপ কৰিব লাগে সূৰ্য গ্ৰহণৰ সময়ত মন্ত্ৰ জপ কৰিলে বা ভগৱানৰ নাম ল'লে হাজাৰ গুণ ফল পোৱা যায় গ্ৰহণৰ সময়ত আপুনি যিমানবাৰ পাৰে সিমানবাৰ ওম সূৰ্যেই নম মন্ত্ৰৰ জপ কৰিব নহ'লে ওম আদিত্যই নম মন্ত্ৰৰ জপ কৰিব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ